हेलो एवरीवन, वेलकम बैक टू माय चैनल। आज गाड़ी पर व्लॉग तो स्टार्ट कर आसो बुढ़ा पहाड़ मजद और गई आसो कलो जाने ने गई आसो मैं जोरहाट लय माने एतिया व्लॉग तो करी थाकते आज कीबार शुक्रबार और काइले शनिबार बीर सिलाराय दिब गति के स्कूल बंध और आमारो आछे जिम ओपेनिंग आको सान्डे रिटार्न करिम सेकारणे भाबिलु जे ए जार्नी तो बुढ़ा पहाड़ हेया गई आछे बुढ़ा पहाड़ गई थाकाने आमी गई आछो बुढ़ा पहाड़ और जार्नी तो भाबिलु आपोनालोकक अकनमान देखुआ और माने कि हल आज मैं आहिछो मोर लगर प्रियाक्सी हतर गाड़ी आहिछो कारण आज हैछे भारत बंध ट्रेभेलार बा तेने आहिब परा सुबिधा नाय तार लगत माने मिली गल और खाजे खाबे आज मिली गल लिपस्टिक लगे आको देखे एकदम टाली टोपला गसपुल फुल पुल तगर और जमर पुल तक दी मरम भाई थ्रीडीपे गए गोटे तार मैंने नगाव बी एडर कारण आया तक गोलाघाटते चाकरी पासे और गोटे भारे भेटिया लै पे उठी से बस्तुख लाभाले गोटे देखा क्या कभी क आज से तय मोर चेनेल ऊल्स अंतर अनुभूति के बहुत धुनिया और तर कम्युनिकेशन स्किल मोर सदा भल लगे थैंक यू बहुत बेसि धुनिया और तो यूट्यूब चैनल खोलार पर मोर इच्छा आसिल जेहेतु मोर यूट्यूबर उलाय केतियो पुआ नाय पुआ नाय तो मोर जथलाके थका कारणे बेया पा आज एते यूट्यूबर उलबर कारणे जाने तांग लिपस्टिक दे धुनिया करि लसे माने ता माने एकदम किबा होइसे आरो बस्तु सस्तु एपिलाक लटा तो टाइम लागिसे हे कारणे एकदम अमर सडन एटिया माने जार्नी आरो माने ताइतो मय तो नगाउते पैसा सा करि गतिके ताइ बा मय आको केतिया माने आमी प्लेन करी लग पर बादे आको बा आमी केतिया लग पाऊ हेतु ना जानो हे कारणे सवालजनी काजे उठाय दिसे अकमान इमोशनल हो गिसा निके ओ हसाय हसाके लग ना पाऊ और टुक्सागे केतियो एनके ভাল লাগিছে হেখৰ দিনটো টুৰ লগত আহিবলে পাইছো সময় দিছ আইটো খদাই সাবি ইউটিউবত খদাই পাবি খালি বহুত বেছি চাই নাথাকিবি স্মৰণীয় হৈ ৰব আৰু বহুত বেছি চাই নাথাকিবি নহলে ইউটিউবে মোৰ অটোমেটিক ভিউজ কমাই দিব আৰু টুৰ ইউটিউবটোৰ জৰিয়তে মই ত্ৰিদীপক থ্যাংক ইউ ত্ৰিদীপ বুলি দিয়াৰ কাৰণে থ্যাংক ইউ দিছে দে কিন্তু ত্ৰিদীপে মোক নিদিলা ইয়াৰ বদলা ইসকা বদলা লেংগে হাম আৰু এফালে দাদাই চলাই গৈ আছে কিন্তু दादा ऊल्से बार अक बेसि पिछल से इफाले आन एज दादा मुखने ऊल्से और अक देखा जार्णी तो आम पे बुढ़ा पहाड़ मजते चाक मजते कि हम जाने ने रब कमी थकोते बहुत डाँगर इन्सिडेन्ट हल देखे मैं सीखी समय केमेरा तो उलिवा ना मैं देखा रही गल आपनर एन कि कौन कि गाड़ी ट्रेंकार आ पे इार मजते बुढ़ा पहाड़ मजते एकदम ट्रेंकार पूरा पिटनीत सोमाय गल काजिरंगार मजते आसो और पिटनीत गाड़ी सोमाय गल सोमाय कारणे कमे माने दुफाल श श गाड़ी माने जाम लगिले और आमार ठीक है पाती आसो आपनालोकर लगत किहर कथा ट्रेंकार कथा ट्रेंकार आपनर हेरियाते बुढ़ा पहाड़ मजते लेफ्ट साइडे एकदम बगरी पड़े पूरा बगरी पड़े कमे एश दुश आढ़ तीनश चार पाँच मान गाड़ी एकदम पूरा दुफाल जाम लगे गल और मानने प्रियाक्सर दादा मानने अक ट्रिक लगे पे मैं दादा ट्रिक्स लगे पे मैं गाड़ी चलने पे आम ऊल्ता कितना जो लाइन थकिलोहन तगे इतना तक फसिए थकिलोहन और कौनखि पासी अपना देखाम जार्णी तो अक देखा जाक सब दे शेष
আৰু নতুনকৈ অহা সকলো সদায় কওক মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব যদিহে প্ৰথমবাৰৰ বাবে চাইছে এইটো ভিডিঅ' আৰু লগতে কাষতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰি পেলাই মানে ক্লিক কৰি পেলাই অল কৰি দিব তেতিয়া কি হ'ব জানেনে মই যিবিলাক ভিডিঅ' আপলোড দিম চেনেলত লগে লগে আপোনালোকে নটিফিকেশ্যন পাব মোবাইলৰ স্ক্ৰীণত বহুত ভাল লাগিছে আহি আছো সদায় দেখি থকা মই সদায় আপডাউনত যোৰহাট নগাঁও যিহেতু কৰিয়ে থাকোঁ সদায় দেখি থাকোঁ কিন্তু আজি কিবা এটা বেছি ভাল লাগিছে কাৰণ মানে আবেলি সময় হ'ল আৰু বেলি লহুয়াবৰ হৈছিলে লগে লগে এই সেউজীয়া গছ গছনিৰে মানে এনভাইৰনমেণ্টটো ইমান বেছি ভাল লাগিছিলে মোৰ তাতে নখকেইটাও দেখি বহুত বেছি ভাল লাগিছে মানে সেইকাৰণে ভাবিছোঁ নখকেইটাও অকণমান আপোনালোকক দেখুৱাই দিওঁ চাফাৰীত আগত গৈ আছে দাদা বাইদেউসকলে ঐ দাদা জীৱনত প্ৰথমবাৰৰ কাৰণে কোনোবাই মোক গছ পুলি উপহাৰ দিছে তাকো সি বহুত মৰমৰ ভাইটি বাৰু জামু পুলি আৰু এজোপা তগৰ আৰু দেউতে কৈছে বা তুমি পদূলি মুখত এজোপা তগৰ লগাবা তাৰ কথাখিনি আৰু পুলি দুটা সঁচাই মোক বহুত মানে আৱেগিক কৰি তুলিছে আমাৰ ছোৱালীজনী এনেও অকণমান বেছি আৱেগিক মানে আমাতকৈ সেইকাৰণে তাই এতিয়া এই তাইৰ গাত মানে কি আছে জানে কবি সাহিত্যিকৰ তেজ আছে তাই এতিয়া মানে এই পুলিকেইটাকে চাই মোৰ মনত মানে পুলি পুলি তাই মনত মানে এই পুলি এনেকুৱা মানে তাই একদম মৰম পাইছোঁ আৰু কিবা এটা পাইছে আৰু তাই মানে একদম বিৰাট ভাবুক হৈ আহি আছে আমাৰ দৰে ফ্ৰেণ্ড পাই তই কি পালি এইফালে চাহ আকৌ তেতিয়াহে ক'ব পাৰিবি ভালকে ফোন আহি গ'ল মানে ঘৰ পালেগৈ নাই সুধিবৰ কাৰণে বৌয়ে ফোন কৰিছে তাই মুখখন দেখোন বৰ ডাঙৰকে ওলাই ইয়াত ভালকে লব পৰা নাই আকৌ এতিয়া কৈ দে মানে তাইৰ ফালৰ পৰা অকণমান বেছি বগা দেখি আৰু আমাৰ মাজত এই ফুলপুলিবোৰ থকাৰ কাৰণে মানে কি হৈছে মই যদি কেমেৰাটো লওঁ মোক বগা দেখি তাই যদি কেমেৰাটো লয় তাইৰ ফালটো বগা দেখি আৰু তাইক কেমেৰা ধৰাৰ হেবিট নাই হেবিট নাথাকাৰ কাৰণে মানে তাই কি হৈছে জানেনে তাই আমাক কৈছে মোক কৈছে যে কেমেৰাটো তই ধৰচোন কেমেৰা ধৰাৰ অভ্যাস নাই কিন্তু চাওকচোন আপোনালোকে তাই মোৰ মাজত সেই বেগবোৰ থকাৰ কাৰণে মোৰ মুখখন উজ্জ্বলকৈ উঠিছে কিন্তু তাইৰ মুখখন কিবা এনেকুৱা এনেকুৱা ব্লাৰ টাইপ হৈ গৈছে দেখিছ তোৰ মুখখন ক্লিয়াৰকৈ অহা নাই মই সেইকাৰণে তোক ল'ব দিছোঁ সঁচাই ধুনীয়া আহিছে দেই ধুনীয়া আহিছে কিয় ধুনীয়া আহিছে দেখুৱাই দে আকৌ মই দেখুৱাই দিছোঁ দে তাই ইয়াত লগাই দিলে লাইট আৰু লাইটটো মানে এইটো কাৰণে দেই ভনীয়েকলৈ বেলেগ চিন্তা কৰিছে আৰু ইফালৰ পৰা ভনীয়েকক মানে কিবা লাগিছিল যে সেইকাৰণে ভাবিছে আৰু লাকিক ধুনীয়া লাগক আৰু লাইটটো লগাই দিছে আৰু এইখন হৈছে তাই আনিছে গ্লাছ গ্লাছখন বৰ সযতনে আনিছে এইখন গ্লাছ দেখিছে আৰু পাতি দি মেৰিয়াই আনিছে এইফালে আৰু ইয়াত ৰাখিছোঁ মোৰ বেগটো মানে ভেজা এইখন নহ'লে পৰি যায় গাত কিবা কবি কিবা ক'বলৈ আছে কবি ৰ ক এতিয়া কওক নমস্কাৰ মই আপোনালোকৰ সকলোৰে মৰমৰ ইউটিউবাৰ প্ৰিয়াংকী শইকীয়াৰ এগৰাকী খুব ভাল লগা চাগে ন ভাল লগা এগৰাকী ভাল বান্ধৱী তাইৰ ভাল লগা বান্ধৱী বুলি পাৰ্মিশ্যনটো লৈ লৈছোঁ আমি কলিগ আছিলো প্ৰথমতে আচলতে এই বুঢ়ী মাই মন্দিৰ পাইছোঁহি দেই মনৰ আশা পূৰণ হওক দে ভাল লাগিল তোক বুলি নহয় আমাৰ বি এডত মই যিকেইজনীক পালোঁ তহঁতৰ মোৰ আমাৰ ফ্ৰেণ্ড চাৰ্কলটোৰ তহঁতে মোক মোক চিনি পোৱাত সহায় কৰিলি মইতো আগতে এনেকুৱা আছিলোঁ সেয়া তহঁতো প্ৰথম কলিয়ে যে তফলা আছিলোঁ সেইখিনি বেলেগ কিন্তু মোক সদায় সুখী কৰি ৰাখিলি তহঁতে এনেকুৱা কৰিলি মোৰ যেন
কেতিয়াও দুখে নাই তহতক পোৱাৰ পাছত এনেকুৱা লাগে মানে মই একোৱেই যেন নাই তহতি আছো মোৰ যেন সব আছে ফিল নহল যে মই নগাঁৱত আছো বেলেগ এখন জেগাত আছো ফিল নহল সেইটো কথা আৰু তাইৰ মানে কি জানে এতিয়া প্ৰিয়াক্সি মানে তাই মানে দেই আমি আমি ছোৱালীবোৰ আজিকালিৰ ছোৱালীবোৰ কেনেকুৱা আগৰ দিনো বেলেগ ৰমণ আজিকালিৰ ছোৱালীবোৰ কেনেকুৱা মানে আগৰ দিনো বেলেগ ন আগৰ দিনত এনেকুৱা আছিলে মানুহৰ জীৱনত যিয়ে নহওক মানে যিকোনো এটা চিটুৱেশ্যন খুব বেছি সহ্য কৰে কিন্তু আজিকালি আমাৰ ছোৱালীক সহ্য লাগিব কিন্তু এটা নিৰ্দিষ্ট সীমালৈকেহে আমি সহ্য কৰিব পাৰোঁ আৰু তাই এনেকুৱা সীমা অতিক্ৰম হৈ যোৱাৰ পিছতো মানে একদম মানে সহ্যৰ মানে একেবাৰে গোটেইজনী আৰু জয়মতী আৰু তাই মানে আৰু সেইটো লৈ পেলাই তাইক মানে মই যেতিয়াই ফোন কৰি পেলাই এনেকুৱা কিবা সংক্ৰান্তত ধৰক জাৰিব লগা থাকে খুব বেছি জাৰি দিওঁ খুব বেছি জাৰোঁ খুব বেছি জাৰোঁ মানে ইমান জয়মতী হয় আজিৰ দিনত লাভ নাই ন যলৈকে আমি সহ্য কৰিব পাৰোঁ তলৈকেতো কৰিবই লাগিব তাৰ বাহিৰত হ'লে আমি কিয় মানে ইমান বেছি কিয় মানে তাইক মই সেইটো কওঁ আৰু এতিয়াও ইভেন গাড়ীত আহোঁতে মই এতিয়া গালি পাৰি পাৰি আহিছোঁ তাই মোতকৈ সৰু ছোৱালী জানে মোতকৈ সৰু ছোৱালী আৰু তাই লিপষ্টিক মোৰ পৰা লগাইছে আপোনালোকে দেখিছে ইমান বেছি হেৰিকৈ থাকে মানে একদম বহুত যেন জীৱনৰ মায়ামোহ ত্যাগ কৰি তাই যেন হিমালয়ত যেন গুচি যাব এনেকৈ মানে মই এতিয়া লিপষ্টিক লগাইছোঁ আৰু তাইক মই কৈছোঁ যে লিপষ্টিক ৰেড কালাৰ এটা কিনি ল'বি স্কুললৈ তই ৰেড নলগাওঁ কিন্তু লাইট কালাৰ হ'লেও কিবা এটা আৰু মানুহে যিমান বেছি নিজকে অকণমান বেছি জাকজমকতা বেয়া জীৱনত কিন্তু অকেজন লৈ জাকজমকতাটো আজিকালি চবেই কৰে কিন্তু তাৰ মাজতো যিমান ৰ'ব জাৰ্লি জাম্পিং কিন্তু তাৰ মাজতো চব বস্তুৰে যেনেকৈ এটা লিমিট থাকে সেই তেনেদৰে এটা নিৰ্দিষ্ট সীমালৈকে আমিও নিজক সজাব পাৰোঁ হয়নে নহয় কওকচোন আজি ময়ো লিপষ্টিক লগাই আছোঁ আইলাইনাৰ বাৰু লগোৱা নাই স্কুল যাওঁতে আইলাইনাৰ লগাওঁ কিন্তু সেইবুলি এনেকুৱাটো নহয় মই বেছি ৰচকী হৈ যাওঁ কাৰণ চবতে চব ঠাই বিশেষে আমাৰ ধৰণবিলাক ঠাই বিশেষে আমি নিজক সজাই ৰখাটো বেলেগ বেলেগ হয় আৰু তাইক মই সেইটো কওঁ যে তই নিজকে ভালকৈ ৰাখিবি নিজে যিমান ৰঙীন হৈ থাকোঁ সিমান আমাৰ জীৱনটো ৰঙীন ৰঙীন লাগে কিন্তু চাবচোন আপুনি এটা কোঠাত যদি গোটেই কোঠাটো যদি বগা হয় তেতিয়া আমাৰ নিজৰে মনটো বেয়া লাগি থাকে কিন্তু নিজৰ কোঠাটো যদি আমি ধুনীয়াকৈ সজাওঁ তেতিয়া আমাৰ মনটোও ৰঙীন লাগে এটা বগা কাপোৰ পিন্ধি মানুহ ঢুকালে যেতিয়া বগা কাপোৰটো পিন্ধে সেই বগা কাপোৰটো যদি আমি বিয়া এখনত পিন্ধি যাওঁ আমাক যেন শোভা আহিব কওকচোন সেই তেনেকুৱাই হয় মানুহৰ জীৱন আমি যিমান বেছি নিজক বহুত বেছি নহয় কিন্তু নিজক ৰঙীন কৰি ৰাখিলে আমাৰ কিন্তু জীৱনটো ৰঙীন হৈ থাকে আৰু সেইখিনি কথা তাইক মই কওঁ কওঁনে নকওঁ কওঁ ষ্টাইলিছ মাইনা বনাবলে তই যে মোৰ মনত পৰিছে এটা কথা কওকচোন কিৰণ বালাত যে তহঁতি মোক যে ধৰি লৈ পেলাই লিপষ্টিক সানি কাজল সানি দিছ আৰু ফেচবুকৰ প্ৰথম ফটোকপি তই মাৰি দিয়ে ফেচবুক খোলালি ফেচবুক মানে কি হৈছে জানে আকৌ কওঁ দেই তাই মানে এনেকৈ থাকে যে আৰু মই মানে নিজেও ষ্টাইলত আহোঁ আজি এতিয়াতোতো মই অকণমান জধলাই হ'লোঁ ইহঁতে প্ৰথম পাওঁতে মানে মই বহুত ষ্টাইলত তাৰপিছত এখন গাড়ী আহিছে আমাৰ পিছত আৰু তাৰপিছত কি হৈছে জানে তাইক মানে আমি একেলগে বি এডৰ ইণ্টাৰ্ণশ্বিপ কৰিছিলোঁ আৰু তাইক মই কৈটোৰে কৈটোৰে তাইক মই একদম প্ৰথম দিনাই কৈছোঁ যে প্ৰিয়াক্সি তই মোৰ লগত থাকিবলৈ হ'লে এনি হাউ উই হেভ টু বি চেঞ্জ তই চেঞ্জ হ'বই লাগিব মানে আৰু সেইটো মানে মেণ্ডেটৰী নিচিনা হৈ গ'ল এইটো কাৰণে তাই মানে মোৰ সংস্পৰ্শত থাকি থাকি লাহেকৈ অনুভৱ কৰিবলৈ ল'লে যে অকণমান নিজকে সজাওঁ এদিন তাই মোক কৈছে দেই প্ৰিয়াংকি তই মোক ষ্টাইল কেতিয়া কৰাই দিবি কচোন মোৰ ৰুমলৈ কেতিয়া আহিবি ষ্টাইল কৰা বুলি মোৰ মানে তেতিয়া ইমান ভাল লাগিছে যে তাইৰ নিচিনা এজনী ছোৱালীয়ে কিবা এটা মোক দেখি পেলাই ভাবিছে যে চেঞ্জ এটা আনিব লাগে নিজক আৰু তাইক মই স্কুলতে এবাৰ চুলি কাটি দিছিলোঁ নেকি বাৰু কাটাটো হ'লনে চুলি কাটাটো চুলি কটাটো নহ'লে অঁ চুলি কটাটো নহ'ল কিন্তু তাইক মানে মই আমি থাকোঁ আৰু ইমান এনেকৈ অকণো ষ্টাইল নকৰোঁ চুলিখিনি একেবাৰে লেং লেং টিপি টিপি বান্ধে মানে এনেকৈ টিপি টিপি বান্ধে মানে একদম তাৰপিছত মই তাইক প্ৰেক্টিছ টিচিঙৰ মাজতে তেতিয়া লিপষ্টিক লগাবলৈ শিকালোঁ তাৰপিছত ফুট ধুনীয়াকৈ মই মোৰ মাক যেন লাগিব বুলি কওঁ জানে তাইক মই সঁচাকৈ কওঁ মানে তাৰপিছত তাইক লিপষ্টিক লগাব শিকালোঁ তাৰপিছত ধুনীয়াকৈ থাকিব আৰু চুলি তুলিও তাই ধুনীয়াকৈ ক্লাচ মাৰি অহা হ'ল সেই ইমান ডাঙৰ মস্ত খুৰিদৰ খোপাটো এৰি পেলাই তাৰপিছত লাহে লাহে সেয়া পৰিৱৰ্তন হ'ল যেনেকৈ আজি ইউটিউবত ওলাবৰ কাৰণে তাই লিপষ্টিক নোহোৱাকৈ ওলোৱা নাই আৰু এইকণ জেগাত মই তাইক লিপষ্টিক
দিলোঁ কাৰণে মাজত আছে, ছাইডত নাই কাৰণে তাই ধুমাধুম ইউটিউবত ওলোৱাৰ আগত এইখিনি জেগাটো লিপষ্টিক লগাই লৈছে। মাজতে অকণমান লগাই দিছে, তো লিপষ্টিক অকণ লগাই লওঁ, তেনেকৈ পাৰি জানো কওকচোন? নোৱাৰি নোৱাৰি নোৱাৰি, সেইকাৰণে তাই ইউটিউবত ওলোৱাৰ আগত পূৰা এইখিনিতে এইখিনিতে পূৰা লিপষ্টিক লগাই লৈছে। আৰু সিফালে মোৰ মিষ্টাৰ আহিলে, মিষ্টাৰ আহি পেলাই পালেহি নুমলীগড়। তেওঁ প্ৰায় এঘণ্টামান আগতে নুমলীগড় পালেহি, এতিয়া বিৰাটেই ব'ৰ হৈ আছে, মোক বাৰে প্ৰতি ফোন কৰিছে, বাৰে প্ৰতি ফোন কৰিছে যে কি পালেহি কি পালেহি। কথাৰ মাজতে দুবাৰ তিনিবাৰ ফোন বাজিছে চাগে, আপোনালোকে গম পাইছে। আৰু আমিও প্ৰায় বোকাখাত পোৱাৰ পথত, বোকাখাত পোৱাৰ পিছত আমি 15-20 মিনিটত পাই যাম নুমলীগড়, তাতো আপোনালোকক দেখুৱাই যাম ব্লগটোৰ পিছৰ পাৰ্টখিনি। আহি পাইছোঁহি বোকাখাত, গ্লাছখন খুলি অকণমান মুকলি বতাহ লৈ লৈছোঁ। দাদাজন নামি গৈছে ঘৰলৈ কিবা ল'বলৈ, আৰু মই যেনিবা ইয়াত নহয়, মই সেই কাজিৰঙাতে ল'লোঁ কিবা কিবি অলপ। আইঅ' ইয়াতে আছে টালি টোপোলা, হেৰি মানে খোৱাৰ বস্তু। আৰু সিফালে মোৰ বেগটো, মই কি বেগ আনিছোঁ দেখুৱাই আছোঁ চাব। এইটো মোৰ বেগ, ইয়াত আনিছোঁ এগালমান বস্তু। তাৰপিছত ৰ'ব, অঁ নখটো ভালকৈ ওলোৱা নাই, অঁ ওলাইছে। এইটো মোৰ বেগ, আৰু সেইফালে নাইকিয়া হ'ল। ক'ত গ'ল, কোনখন দোকানত গ'ল, ক'ত গ'ল? য'ত ভাল পেৰা পায় বোকাখাটৰ, অঁ পেৰা কিনিব গৈছে। তুমি আগতে বহা, অঁ চাহ খাই কৰি আহিছোঁ, চুবাই খাই খোৱাই নাই। এইফালে থৈছোঁ চিপছৰ পেকেট, এতিয়া সেইটোও খাম। আৰু ভাগৰে জোগৰে আহি পেলাই এতিয়া চাওক 7:30 হৈছে, মই একদম 7:15 পাইছোঁ, আৰু এতিয়া বহুত বেছি ভাগৰ লাগিছে। মায়ে ক'লে মুখ হাত ধুই চাহকণ খোৱা, চাহকণ খাই কৰি এতিয়া ৰুমলৈ আহিছোঁ। এতিয়া অকণমান ৰেষ্ট লওঁ, আজি জাৰ্ণিটো ভালেই লাগিলে। বাৰু মিষ্টাৰ অহাৰ সময়ত কি হ'ল জানেনে, মই এটা লাইট, ৰিং লাইট এটা ব্যৱহাৰ কৰোঁ, আৰু সেই লাইটটো মানে আজি মোৰ একদম বেগৰ তলত থাকিলে, সেইকাৰণে মই বেছি আন্ধাৰত কথা ক'ব নোৱাৰিলোঁ, তাৰ বাবে যাতে বেয়া নাপায়। আৰু নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যদিহে এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে লাইক শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'টোৰ শেষত কমেণ্ট কৰি জনাব আপোনালোকে কেনেকুৱা পায়। তেন্তে আজিলৈ নমস্কাৰ, বাই বাই।